ঘৰৰ সকলো বস্তু খালী কৰি আছোঁ আৰু এইবিলাক মোক গোটেইখিনি ইয়েৰিংছ আৰু গহনা গাঁঠৰিবিলাক আছে বহুত চখ এইবিলাকত মোৰ ছোৱালীও বহুত ভাল পায় গতিকে আমি তিনিজনী আছোঁ যিহেতু বহুত বেছিকৈ আছে গোটেইখিনি মই এতিয়া পেকিং কৰিম লগতে ষ্টেণ্ডডালো অকণমান ধুব লাগিব স্প্ৰে' কৰি দিছোঁ ওপৰত ধূলি জমা হৈ আছে অলপ মুচি দিম পেকিং কৰাটো আচলতে বহুত টান কাম আৰু মই জীৱনৰ আধাখিনি সময় চাগে পেকিঙত গ'ল কাৰণ মোৰ হাজবেণ্ডৰ ট্ৰান্সফাৰেবল জব আছিলে সেইটো কাৰণে বহুত পেকিং কৰিবলগীয়া হৈছিলে আৰু তেওঁ জাষ্ট জইনহে কৰেগৈ গোটেই ঝামেলাটো মোৰ ওপৰতেই পৰে পেকিঙৰ গতিকে মোৰ কিবা হেবিট নিচিনা হৈ গৈছেগৈ আৰু আশা কৰিছোঁ যাতে মই শিৱসাগৰে মোৰ লাষ্ট শ্বিফটিঙৰ জেগা হওক আৰু যাতে মই লাইফত আৰু ছেটেল হৈ যাওঁ আৰু যাতে ক'তো যাবলগীয়া নহয় সেয়া আশা কৰিছোঁ কাৰণ বহুত বেছি কষ্ট হয় এনেকৈ শ্বিফটিঙৰ সময়ত এইখিনি ইয়েৰিং চাওক মই কিনিছিলোঁ শিৱৰাত্ৰি মেলাত ধুনীয়া ধুনীয়া ঝুমকা এইখিনি আচলতে ৰাজস্থানী ঝুমকা হয় আৰু কিবা কিবি কিনিছিলোঁ আপোনালোকক দেখুৱাম বুলি কৈছিলোঁ মই সেই ভিডিঅ'টো বনোৱাই নহ'ল দেখুৱাই নহ'ল আৰু লগতে এয়া চাওক এইখিনি ক্ৰিষ্টেলৰ মই দীঘল দীঘল মালা কিনিছিলোঁ ভাল লাগে ক্ৰিষ্টেলৰ মালাবিলাক তেনেকৈ মই বহুত কিবা কিবি মানে বেলেগ বেলেগ বক্সত ভৰাই থৈছোঁ আৰু এটা বক্সত মই কিছুমান এনেকুৱা শ্বিউইঙৰ এক্সেচৰিজ ভৰাই থৈছোঁ গুলি বেজি এনেকুৱা ধৰণৰ এইবিলাক চাওক এইখিনি একেলগে সূতা যাতে পটককৈ হাত দিলেই পাওঁ এই ধৰণে আপোনালোকেও এনেকৈ ভৰাই থ'বচোন য'তে ত'তে নথৈ পেলাই তেতিয়া বস্তুবিলাক এৰেঞ্জ হৈ থাকে এইটো মোৰ টয়লেটৰী বেগ হয় গোটেইখিনি মুচি মেলি মই এতিয়া পেকিংটো আৰম্ভ কৰিম সেইখিনিৰ ভিতৰত কিবা কিবি আছে ভিডিঅ'টো শেষলৈকে চাব ইয়াত হাঁহিও দেখিব কান্দোনো দেখিব দুখো দেখিব সুখো দেখিব আপোনালোকক দেখাবলৈ চেষ্টা কৰিম অলপ অলপ তেনেহ'লে শেষলৈকে চাব আৰু আজি এনেদৰেই মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ ৱেলকাম বেক টু মাই চেনেল আশা কৰোঁ সকলো কুশলে আছে এয়া চাওক ইয়াতো মই এডাল কিবা জাপানীজ কিবা হয় দেই এডাল ষ্ট'নৰ হয় একদম ঠাণ্ডা হৈ থাকে ভিডিঅ'টো এনেদৰে আৰম্ভ কৰিছোঁ শেষলৈকে চাব নিশ্চয় সকলো কুশলে আছে এয়া আমি ওলালোঁ আৰু ইহঁতি ওলাই আছে এতিয়া ইহঁতৰ লগৰবোৰৰ এটা গেট টুগেডাৰ আমি এৰেঞ্জ কৰিছোঁ তালৈ যাবলৈ ওলাইছোঁ আৰু কিয় এৰেঞ্জ কৰিছোঁ কি কথা আপোনালোকেতো গম পাবই এইটো একচুৱেলি ফেয়াৰৱেল পাৰ্টি নিচিনাই হ'ব আমি চাওঁতে শিৱসাগৰ এৰি যাবৰ হ'লহি গতিকে আপোনালোকক জনাইছোঁ আৰু পেকিং চেকিংবিলাক কেনেকৈ কৰিলোঁ আপোনালোকক অলপ অলপ দেখুৱাম বহুত বছৰ থাকিলোঁ মই প্ৰায় 16 বছৰ শিৱসাগৰত থাকিলোঁ ভাবকচোন মানে বহুত সময় জীৱনৰ প্ৰায় আধাখিনি সময় শিৱসাগৰত থকাৰ নিচিনা সৰুজনী ছোৱালীটো মোৰ ইয়াতে জন্ম এতিয়া ভাবিছোঁ শিৱসাগৰখন এৰি যাওঁ মনটো নিশ্চয় বেয়া লাগিছে কিন্তু তথাপিও দিয়কচোন মানুহৰ জীৱনটো সদায় চেঞ্জ হৈ থাকে পৃথিৱীৰ নিয়মেই সেইটো প্ৰকৃতিৰ নিয়মেই হয়তো হয় সদায় সলনি হোৱা চেঞ্জ হোৱা গতিকে আমিও সলনি হ'ব লাগিব নিশ্চয় বিভিন্ন কাৰণত আমি নিজৰ ঘৰখনলৈতো যাবই লাগিব নিজৰ ফেমিলিটো একগোট হ'বই লাগিব গতিকে আজি কি কৰোঁ কি নকৰোঁ আপোনালোকক সকলো দেখাই যাম তেনেহ'লে ব্লগটো এনেদৰে আৰম্ভ কৰিছোঁ ৱেলকাম বেক টু মাই চেনেল ব্লগটো শেষলৈকে চাব আৰু আশা কৰোঁ ব্লগটো চাই ভাল পাব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব নতুনকৈ অহাসকলে ছাবস্ক্ৰাইব বটনটো ক্লিক কৰি থ'ব তেনেহ'লে ব'লো
আৰু এইফালে আছে বাৰ্ডছ এইখিনি বাৰ্ডছ ধুনীয়াকৈ সজাই থৈছে চাব আৰু এখন পেইণ্টিং বিৰাট ধুনীয়া লাগিছে আপোনালোকক দেখাই ফাইনেলি সৰুজনীৰ লগৰ আহি গৈছে ডাঙৰজনীৰ লগৰ আহিবলৈ বাকী আছে এইখন হৈছে কেফে ম'ম' আগতে ইয়াৰ ওপৰত মই ভিডিঅ' দিছোঁ কোনোবাই চোৱা নাই যদি ডেছক্ৰিপশ্যনত লিংকটো দি দিম চাব পাৰিব মোৰ ঘৰৰ ওচৰতে আছিলে কাৰণে ইয়াতে আমি গোটেইখিনি একগোট হোৱাটো ভাবিলোঁ আৰু ওচৰতে কাৰণে ভাল লাগে ছাৰাউণ্ডিংটো ইয়াৰ আৰু খাবলৈও ম'ম'বিলাক বহুত টেষ্টি হয় বেয়া লাগিছে আজি কিবা এটা দুখ লাগিছে কাৰণ ইহঁতি ফ্ৰেণ্ডবিলাক এৰি যাব এইফালে জিনিয়ে কান্দিছে ইয়াত ফটোবিলাক ধুনীয়াকৈ বন্ধাই পেলাই লগৰবোৰে গিফ্ট কৰিছে আৰু তাই কান্দিছে মই মেমৰিজবিলাক আচলতে সজীৱ কৰি থ'ব বিচাৰিছোঁ ভিডিঅ'ৰ মাধ্যমেৰে তাই হয়তো বেয়া পাব এইফালে পিকিয়ে কান্দিছে চাওকচোন গোটেইবোৰে লগৰবোৰে কান্দিছে
একচুৱেলি এটা জেগা এৰি থৈ যোৱাটো কিমান ডাঙৰ কথা ফ্ৰেণ্ডছখিনি ন তাহাঁতৰ জীৱনৰ চাগে প্ৰথম দুখ হ'ব এইটো দেই এনেকৈ ফ্ৰেণ্ড এৰি থৈ গৈ পেলাই কান্দাটো চবেই কান্দিছে চাওকচোন মই মেমৰিজবিলাক ৰাখি থ'ব বিচাৰিছোঁ যাতে তাহাঁতি ডাঙৰ হ'লেও চাব পাৰে খুব দুখ লাগে নহয়নে ভাবিলে মই নিজেও আচলতে বহুত বেছি ইম'শ্যনেল আৰু চেঞ্চিটিভ হয় মই এই ভিডিঅ'টো এতিয়া যেতিয়া এডিট কৰি আছোঁ মোৰ নিজৰ চকু পানী ওলাই গৈছে আৰু মই এতিয়াও বহুত নিজক কণ্ট্ৰল কৰোঁ সেই ইম'শ্যনবিলাকে আচলতে বহুত হেম্পাৰ কৰে লাইফত মই আহোঁতে ছোৱালীক বুজাই আহিছোঁ যে পৃথিৱীত একো বস্তুৱে ষ্টেবল নহয় গতিকে তোমালোকে একো বস্তুৱে ধৰি ৰাখিব নোৱাৰা মাত্ৰ ভাল কাম কৰিব ফোনত কথা পাতিবা নিউ ফ্ৰেণ্ড কেনেকুৱা পাইছা সুধিবা ঠিক আছে আমি চবচে বেয়া ফ্ৰেণ্ড লাইফৰ এই সময়বিলাক বৰ সোণালী দিন নহয়নে খুব ভাল লাগে ডাঙৰ হ'লে নিজৰ অতীতটো সুঁৱৰিও ভাল লাগে এই হাঁহিবিলাক এই হেপিনেছবিলাক এই বন্ধুত্ববিলাক সদায় সঁচাকৈ মনত থাকিব খুব ভাল লগা এই মুমেণ্টবিলাক আচলতে জীৱননো কি আমি ভাবিবলৈ গ'লে এই সৰু সৰু যিখিনি মুহূৰ্ত ভাল লগা সেইখিনি সম্পূৰ্ণকৈ জীয়াটোৱে আচলতে জীৱন মোৰ মতে জীৱন মানে ডাঙৰ 5 ষ্টাৰ হোটেলত থকাটো কেতিয়াও নুবুজায় এখন মুখা পিন্ধি পেলাই সমাজত ডাঙৰ মানুহ হৈ পেলাই গামোচা পিন্ধাটো মানুহৰ জীৱন কেতিয়াও নহয় জীৱন আচলতে এনেকুৱা তুমি ৰিয়েল হৈ প্ৰকৃত হৈ পেলাই কোনো মুখা নিপিন্ধাকৈ যেতিয়া তুমি নিস্বাৰ্থভাৱে কাৰোবাৰ বাবে কৰিব পাৰিবা কাৰোবাক ভাল পাব পাৰিবা সেইটোহে আচলতে জীৱনত আচলতে এনেকুৱা কাম কৰিব লাগে যিটো কাম কৰি তুমি কোনোদিন নিজৰ চকুত নিজে চাবলৈ লজ্জিত হ'ব নালাগে কোনোদিন আইনাত নিজৰ মুখখন চাবলৈ লজ্জিত হ'ব নালাগে সেইটোৱে আচলতে জীৱন কেতিয়াও মানুহৰ মনত কোনো দিন পাপবোধ থাকিব নালাগে আচলতে পাপবোধ নথকাকৈ তুমি যি কামেই নকৰা সেইখিনি কাম কেতিয়াও মোৰ দৃষ্টিত বেয়া হ'ব নোৱাৰে মই ভাবোঁ এই সৰু সৰু মুহূৰ্তবিলাক মই কেপচাৰ কৰিছোঁ সিহঁতৰ মেমৰিৰ বাবে গোটেই জীৱনভৰ যাতে থাকি যায়